এতিয়াতো ঠাণ্ডাৰ মৌচুম, যে এই ঠাণ্ডাৰ ছিজনত মানে নিজকে মানে সুৰক্ষিত কৰি ৰাখিবলৈ বা নিজৰ শৰীৰটো মানে সুৰক্ষিত কৰি ৰাখিবলৈ আমি বিভিন্ন উপায় অৱলম্বন কৰিব পাৰোঁ। ঠাণ্ডাৰ পৰা, অত্যাধিক ঠাণ্ডাৰ পৰা হাত সাৰিবলৈ মুখত এখন মাস্ক মাৰিব পাৰোঁ। ইয়াৰ পৰা ধূলিবলৈও ৰ'দ হ'ব, আৰু ঠাণ্ডাও মানে নাকত যদিও ঠাণ্ডা সোমায় তেতিয়াহ'লে গোটেই শৰীৰটোতে মানে ঠাণ্ডা বিয়পি যায়। সেইকাৰণে আমি এখন মাস্ক মৰা অতি দৰকাৰ। হাতত বা ভৰিত মোজা ৰখা দৰকাৰ। আৰু ইয়াৰ পৰা সদায় আমি নাক আৰু নাভিত তেল দি যদি গা ধুওঁ, তেতিয়াহ'লে আমি এই ঠাণ্ডাৰ মৌচুমত, ঠাণ্ডাৰ বতৰত আমাৰ কাহ চৰ্দি বা এনেকুৱা গাৰ উত্তাপটো সদায় ঠিকে থাকিব। যদি আমি এই ঠাণ্ডাৰ সময়ত একাপ নেচাৰেল টি খাওঁ, যেনে আদা, জালুক, ডালচেনি, পিপলি, অশ্বগন্ধা, তেজপাত, এইবিলাক মিলাই মিহলাই যদি আমি একাপ চাহ খাওঁ, তেতিয়াহ'লে আমাৰ গাৰ ইমিউনিটি আৰু গাৰ নতুন উদ্যম এটা পোৱা যায়। তুলসী যদি আমি চাহত, তুলসীৰ পাত যদি চাহত দি খাওঁ, তেতিয়াহ'লে তুলসীৰ পৰা আমি পিপাৰমেণ্ট পাওঁ, আৰু এই পিপাৰমেণ্টে আমাৰ কাহ চৰ্দি ৰোধ কৰাত অতি সহায় কৰে। এইকাৰণে আমি এনেকুৱা নেচাৰেল টি বা প্ৰাকৃতিকভাৱে প্ৰস্তুত কৰা চাহ খালেও আমি এই ঠাণ্ডাৰ ছিজনটোত অতি সহজেই নিজকে সুৰক্ষিত কৰি ৰাখিব পাৰোঁ। চৰ্দি জ্বৰ খুব বেছি, নহৰু আৰু মিঠাতেল, মিঠাতেলত যদি নহৰু আদা অলপ গৰম কৰে, বিশেষকৈ সৰু ল'ৰা ছোৱালীক এনেকুৱা সময়ত মানে চৰ্দি কফে লগ দিয়ে, মিঠাতেলত নহৰু আৰু আদা সম পৰিমাণত, অৰ্থাৎ 1 ইঞ্চিমানকৈ যদি আদা কেইফটামান নহৰু একেলগে মিঠাতেলত উতলাই ৰাজহাড়ত মালিচ কৰা যায়, লাহে লাহে মালিচ কৰা যায়, তেতিয়াহ'লে আমি এনেকুৱা চৰ্দি কফ বা এই ঠাই বেমাৰ বুলি কওঁ আমি, সৰু ল'ৰা ছোৱালীৰ ঠাই বেমাৰ, এইবিলাকৰ পৰা অতি সহজে পৰিত্ৰাণ পাব পাৰোঁ।